Hello guys, আজি গৰু বিহু আমি গৰু গা ধুৱাবলৈ যাম এতিয়া আৰু আমি সেইকাৰণে এতিয়া এই বস্তুখিনি যে বান্ধি লৈ যাব লাগে যে তামোলৰ ঢুকুনা বা কলৰ ঢুকুনা বিচাৰি আছোঁ তাতে বান্ধি ল'ম লোকৰ বাৰী পাৰি ঢুকুনা চুৰ কৰি লৈ আহিছে চাওক এইটো চাওক গাইছ চাওক এফালে আমাৰ পূৰা মাহ হালধি এফালে নতুন পঘা এফালে ৰেডি সকলো ইয়াতে আছে লাও খা বেঙেনা খা ইয়াতে ভৰাই থৈছোঁ গাইছ ইয়াত দিছে লাও খা বেঙেনা খা হালধি খা ঠেকেৰা খা বাপে মদাই এই বাপে বছৰ বছৰ বাঢ়ি যায় আৰু বস্তুটো ইয়াতে থৈছোঁ আমি এতিয়া গৰু গা ধুৱাব যাম এতিয়া আপোনালোকক দেখাই আছোঁ পলক গৰু গা ধুৱাব যাওঁ পলক হেল্ল' গাইছ চাওক আমাৰ আকাশে গৰু গা ধুৱাই আছে গৰু বিহু দিনাখন আজয় কলিজা ভালকৈ ধোৱা ফিঙি দে এয়া চাওক আকাশে গৰু গা ধুৱাই আছে গৰুজনী আজি খুব মজা পাইছে একদম তাক বহুত নম্বৰ গা ধুৱাই দিয়া হৈছেতো খুব ভাল পাইছে সি তোৰ কটিয়ে মই পিহি দিবি দেই আকাশ অঁ এই আকাশ খুন্দিয়াকৈ কটিটো ভাঙি দিবা এই মইনা ৰ এই মইনা লৰাই ছোৱালী নেকি অঁ ল'ৰাহে অঁ ইয়া হয় দে এই তলৰ ফালে আছে নহয় সেই ল'ৰাই ঐ দিয়া ঐ ৰ তই আজি বিহুতো তই গাভৰু ছোৱালী চাব যাব লাগিব নহয় তই গাটো ধুই ল আকৌ ঐ দুষ্ট তাৰপিছত আকাশে গৰু গা ধুৱাই আছে মই চিল মেন কৈছোঁ চিল এইটো পুখুৰীতে গৰু গা ধুৱাই আছোঁ এতিয়া আমি মেন এইফালে চাওক এইটো আকাশে গৰু গা ধুৱাই আছে ঐ তই আতিতহে গৰু গা ধুৱাই আছ মানে তলত জোকে ধৰিছে জোকে ধৰিছে মই পানী দাদাবো দেই মই দাদাবো এতিয়া ছেকেণ্ড যদি ধুৱাব গৈ আছোঁ এজনীকেইটা ধুৱাম এতিয়া চুদু হে গৰু যদি এতিয়া এই গৈছিল গৈ গাইছ মই তাপকৈ ধৰিলোঁ আৰু দেই বিহু দিনৰ আজি নহ'লে বিহু নহয় কিবাহে হ'লে গৈ এইটো মুখ খোৱা গৰু কাটি দিছিলে এইটো মতা কাঠি দে পচা কাঠি লৈ পিছত সেই এল যা মই নাযা ভালেকৈ হ'লে যাবা আকৌ গা ধুই আহিবা আঞ্চলিক চেম্পু লৈ গা ধুবা তুমি দেই যোৱা হয় গৈছা নাই আজয় কলিজা মাৰিলি মোকে মাৰিলি ফি চাকাছে গা ধুৱাই আছে ফিহি মই পানী মাৰি দি আছোঁ অলপকৈ ফিহি ইয়াত চাওক মই পানী মাৰি দি আছোঁ চাওক পানী মাৰি দি আছোঁ মই এই ৰ ইয়াত চকু দিছোঁ ইয়াত চকুত অঁ চাওক ইয়াত দি যাওঁতে এনেকৈ ঘচকৈ গৈছোঁ মই কি কৰিম এতিয়া চাওক আমাৰ নবৌৱে গৰু গা ধুৱাই আছে গাইছ চাওক চুনুৱে পানী পূৰা পিহি দি আছে অঁ তই গৰু গা ধুৱাব আহিছ না কি কৰিব আহিছ ই মাকক কাম বেয়া কৰিব আহিছে কাম খাৰাপ কৰিব আহিছে ককাকে পলাল গৰু গা ধুৱাব পাম বুলি পলাল ये सब क्या देखना पड़ रहा है अच्छा है मैं अंधा हूँ সাকি ধু
গাইছ গৰু চৰু গা পা ধোৱা কাম হৈ গ'ল এতিয়া বলক ৰাতি বিহু গাইছ বলক গাইজ শেষত সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু চেনেলটো নতুনকৈ কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি যাব গাইজ বাই বাই গাইজ হেপী ৰঙালী বিহু